এ জে পিৰ নেতাই এনেকুৱা ধৰণৰ ভাব ললে যে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে তেওঁলোকৰ বংশধৰসকল যিসকলৰ লগত তেওঁলোক আছে, মানে AUDFৰ ছেকেণ্ড লাইন হিচাপে তেওঁলোকে কাম কৰিব বুলি ভাবিছে। এতিয়া দুলু আহমেদে ভাবিছে যে তেওঁলোক AUDFৰ ছেকেণ্ড লাইন আৰু গোটেই উত্তৰ ফালটো, তাৰমানে ব্ৰহ্মপুত্ৰৰ উত্তৰ ফালটো তেওঁলোকে দখল কৰিব আৰু আমি সোমাব নোৱাৰিম। তেওঁলোকৰ কল্পনা চাওকচোন, আজি লুৰিণজ্যোতি গগৈ এই কথাটো শুনাৰ পিছত আচলতে চুইচাইড কৰিব লাগে, কাৰণ লুৰিণজ্যোতি গগৈৰ সদস্যই কৈছে, লগত থকা মানুহে কৈছে যে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰটো তেওঁলোকে AUDFৰ লগত দখল কৰিব। কিমান লাজ লগা কথা! আৰু এটা কথা মনত ৰাখিব, জয়ন্ত মল্ল বৰুৱা, হিমন্ত বিশ্ব শৰ্মাৰ দৰে লোক অসমত থকালৈকে আপোনালোকে নিশ্চিত থাকক, অসমত অসমীয়া খিলঞ্জীয়া মানুহৰ বিস্তাৰ হ'ব। আমি ধুবুৰীলৈ বিস্তাৰ কৰি যাম, চাউথ চালমালৈ বিস্তাৰ কৰি যাম, তেওঁলোকক ইয়াৰ পৰা আঁতৰাই পঠোৱাৰ কাম আমাৰ হাতত আছে আৰু তেওঁলোকে বিস্তাৰ কৰিব নোৱাৰে, তেওঁলোক ইয়াৰ পৰা আঁতৰি যাবলৈ। আৰু যিসকল এনেকুৱা মানে বদন সদৃশ মানুহে AUDFত মানে নামত জাতীয়তাবাদ কৰে আৰু AUDFৰ আদৰ্শৰে কাম কৰে ভোটৰ পাবৰ কাৰণে, তেওঁলোকক অসমৰ চাৰিসীমাৰ পৰা আঁতৰাই পঠোৱাৰ কাম আমাৰ আছে, আমি সেইখিনি কৰিব জানো। যোৱা নিশা এ জে পিৰ এটা কাৰ্যালয়ত অগ্নি সংযোগ কৰা বুলি পেলাই তেওঁলোকে বিজেপি লোকে তেওঁলোকে অভিযোগ কৰিছে, কি ক'ব চাওক? কথাটো এনেকুৱা যে যিকোনো ৰাজনৈতিক দলত কাৰ্যালয় বা এনেকুৱা ধৰণৰ ঘটনাক আমি গৰিহণা দিওঁ, এই ধৰণৰ ঘটনা হ'ব নালাগে। কিন্তু কেতিয়াবা এনেকুৱা ধৰণৰ কথা আহে যে মানুহৰ চিম্পেথি ল'বৰ কাৰণে কিছুমান নিজেও নিজে কৰি লয়। এতিয়া কথাটো এনেকুৱা হ'ল যে সেইজন যিজনৰ কাৰ্যালয় জ্বলাইছে সেইজনৰতো এক্সিষ্টেঞ্চে আমি নলবাৰীত দেখা নাই, বোলে বহুত বেছি এক্সিষ্টেঞ্চ থকা মানুহ বহুত প্ৰচল প্ৰবলভাৱে আহিছে, তেওঁৰ বিৰুদ্ধে কোনোবাই কিবা কাম কৰিব, তেওঁক আজিলৈকে আমাৰ ৰাইজে দেখাই নাই, কেম্পেইনিঙো দেখা নাই, মানুহটোও দেখা নাই, ক'ত কোন কেণ্ডিডেট নাজানে, আৰু তেওঁৰে কাৰ্যালয় জ্বলাই দিয়াটো তাৰমানে মোৰ অলপ সন্দেহ আছে যে তেওঁহে কোনে জ্বলালে। আৰু চাওক, কিছুমান মানুহে ভাবে এনেকুৱা ধৰণৰ নিকৃষ্ট ৰাজনীতি ভাবে যে এনেকুৱা কৰিলে কিজানি ভোট পাব, এনেকুৱা কৰিলে কিজানি চিম্পেথি পাব। মই তাত কোনো মোৰ হাতত তথ্য নাই যে তেনেকুৱা কৰিছে, মই সেইটো কোৱা নাই, কিন্তু মানে কথা হ'ল যে আজিলৈকে যিগৰাকী প্ৰাৰ্থীৰ কাৰ্যালয় জ্বলিছে তাৰ কোনো এক্সিষ্টেঞ্চ মই দেখা নাই, আপোনালোকেও দেখা নাই চাগে, সংবাদহে হিচাপে আপোনালোকেও ঘূৰি আছে, আপোনালোকেও নিশ্চয় তাৰ এক্সিষ্টেঞ্চ আছে। এতিয়া এক্সিষ্টেঞ্চ নেদেখা মানুহ এটাৰ কাৰ্যালয় কিয় জ্বলাই দিব? এতিয়া কিছুমান মানুহে ভাবে যে এনেকেই চিম্পেথি ড্ৰ কৰে, কিছুমান মানুহে ইলেকশ্যনৰ আগত নিজে গালত ঘুচিয়াই লয়, বেণ্ডেজ মাৰি ওলাই আহে, নিজৰ কাৰ্যালয়টো জ্বলাই দিয়ে, এনেকুৱা ধৰণৰ কিছুমান কাম কৰে যে ভোট ল'বৰ কাৰণে। কিন্তু অসমৰ ৰাইজ, নলবাৰীৰ ৰাইজটো বহুত সচেতন, এইবিলাক বহুত বুজি পায়, কিন্তু নলবাৰীত এইবিলাক কথাৰ কোনো ভেলু নাই।